Hello student, welcome to Mix Study. মই তোমালোকৰ ক্লাছ 10 ৰ লেসন 1 পঢ়াই আছিলো না চ্যাপ্টাৰ 1 তাৰে অলৰেডি 5টা পাৰ্টস দিয়া হ'ল 5টা আজি আমি 6 নম্বৰ পাৰ্টটো আমি ডিসকাস কৰিম এতিয়া আমি কি কৰি আছিলো 5 পাৰ্টত আমি কোৱেশ্চন বিলাক আমি ডিসকাস কৰি আছিলো অলৰেডি 1 কোৱেশ্চন 1 মানে পেজ নম্বৰ যেটো তোমালোকৰ 5ত আছিল এটো কমপ্লিট হ'ল আজি আমি কোৱেশ্চন 2 পৰা ষ্টাৰ্ট কৰিম ইংলিশ আছামিজ দুটাতে পাবা সো কোৱেশ্চন 1 টো কি দিছে চোৱা A solution of a substance X is used for white washing. Ete wash jeto washing ot mane color korte ami white washing bole koise white washing ot kunte use koru ami lim bilak use koru sun sobe dekhisa na white mane jeto ase tak ki kore ami lim bilak use korim ete yet dise name the substance X mane X to jeto use korisa tar name to aru ki koise and write the it formula mane chemical formula ki hoy etu likhibo koise and second ki dise write the reaction of the substance X name in one above with water মানে যেটো নাম্বার 1 অফ সাবস্টেন্স আছে X তাক যদি আমি ওয়াটার লগত রিঅ্যাক্ট কৰাও তেতিয়া কি ফর্ম হ'ব এটা আমাক কিবা কৰিব কৈছে না লিখিব কৈছে তো আসামিছত কি দিছে এটা পদাৰ্থ X ৰ দ্ৰৱ বগা ৰং হানিবলৈ ব্যৱহাৰ কৰা হয় X ৰ নাম আৰু সংকেত লিখা নাম আৰু সংকেত তাৰ পিছত পানীৰ সৈতে ইয়াৰ বিক্ৰিয়াটো লিখা সো আনসার কেনে লিখিবা চোৱা ফার্স্ট টাইম কি লিখিবা নেম দা সাবস্টেন্স অফ X কৈছে তো আমি কি কৰিম the name of substance X is etu sabe likhiba calcium oxide okay tar pisot ki dise formula ya ki hobo formula of X or chemical formula calcium oxide matlab CaO bas answer ho gol eta question 2 ki dise write the reaction of the substance X name in one above with water মানে one of the substance আছে X calcium oxide এই water লগত reaction কৰিলে কি ফর্ম কৰিব তাক দেখুৱা কৈছে তো আমি কেনে লিখিম when calcium oxide react with water to form calcium hydroxide okay तो यार रिएक्शन की होगा सो calcium oxide plus water gives calcium hydroxide okay it will তোমার chemical reaction এটা ব্যালেন্স হৈ আছে ব্যালেন্স তো সবে জানা অলরেডি বহুত কোৱা আছে এটা আসামিছত লিখিলে কি কৰিবা X ৰ নাম কৈছে তো X ৰ নাম কি হ'ব অসমীয়াত লিখিলে ক্যালসিয়াম অক্সাইড আৰু সংকেতটো কেনে লিখিবা ইয়াৰ সংকেত চোৱা CaO পানীৰ সৈতে X ৰ বিক্ৰিয়াটো আমি কি কৰিম পানীৰ সৈতে X মানে ক্যালসিয়াম অক্সাইড বিক্রিয়া কৰি ক্যালসিয়াম হাইড্রোক্সাইড বা ইয়াক আমি কি কওঁ বা খিথিলিত চূণ একে বস্তু খিথিলিত চূণ উৎপন্ন কৰে চোৱা ক্যালসিয়াম হাইড্রোক্সাইড প্লাস কি আছিল ওয়াটার টু ফর্ম ক্যালসিয়াম hydroxide bas আখৰবিলাক সৰু হৈছে চাগে ভালকে চাবা এনে বুজি পাবা আৰু ভিডিওবিলাক শেষৰলৈকে চাবা তেতিয়া সব ক্লিয়াৰ হৈ যাব এটা কোৱেশ্চন নম্বৰ 2 টো চোৱা কি দিছে why is the amount of the gas collect in one of the test tubes in activity 1.7 double of the amount of collect in other मतलब দুটা টেস্ট টিউব লব কৈছে হয় না আমাক কি লৈছিল activity 1.7 ৰ দুটা টেস্ট টিউব আছে টেস্ট টিউব मतलब যেটো আমি কেমিক্যাল ৰিঅ্যাকচন কৰিবলৈ আমি ল্যাবত ইউজ কৰো না সো ইয়াত যেটো গ্যাস লৈছা ইয়াৰ ডাবল টু কত বুলি কৈছে ইয়াত না সো আইডেন্টিফাই কৰিব কৈছে এটো ডাবল মানে 2x যেটো গ্যাস এই গ্যাসটো আমাক আইডেন্টিফাই কৰিব কৈছে সো আমি আনসাৰটো কেনেকৈ লিখিম চোৱা আৰু এই প্ৰসেসটো সবটোৱে কি হয় ইলেক্ট্ৰোলাইজৰ পৰা হয় হা এটো সব মনত থবা ইলেক্ট্ৰোলাইজ মেথডৰ পৰা এই বস্তুটো হয় মানে কিবাটো হয় সো আমি আনসাৰটো কেনেকৈ লিখিম চোৱা ইন activity 1.7 there have two test tube লৈছো না with one hydrogen and other
produce oxygen gas मतलब one to first টোৱে কি কৰে hydrogen gas and second টোৱে কি কৰে oxygen gas okay এতিয়া চোৱা in electrolyze मतलब এটো যেটো process water যেটো আমি form কৰা process ইয়াক কয় electrolyze in electrolyze one hydrogen and one oxygen and two hydrogen form water মানে hydrogen at one hydrogen and two oxygen form water okay here amount of hydrogen is double than oxygen मतलब g2 hydrogen আছে so hydrogen मतलब কোনটো হয় sorry amount of hydrogen এটো so hydrogen to কি আছে oxygen double मतलब oxygen O2 but ইয়াত hydrogen 4 so কি আছে that others the produced gas is hydrogen gas মানে g2 আমাৰ double gas আছে এটো gas to কি হ'ব hydrogen gas so এটো chemical reaction to তোমালোকে দেখাই দিলে হ'ল ইয়াত দেখাই দিবা ending ত দেখাবা এটা আসামিছত কি হ'ব সোৱা কাৰ্যকলাপ 1.7 এর এটা পৰীক্ষামূলক সংগ্ৰহ কৰা গেছৰ পৰিমাণ আনটো পৰীক্ষামূলক সংগ্ৰহ কৰা গেছৰ দুগুণ কিয় সো আমি আনসার ডাইরেক্ট লিখিব পাৰিম কাৰ্যকলাপ 1.7 ত কি কৰিছে বিদ্যুৎ বিশ্লেষণ পদ্ধতিৰ দ্বাৰা এটা নলীত থকা হাইড্ৰোজেন গেছ আৰু আনটো নলীত থকা অক্সিজেন গেছে পানীৰ অণু সৃষ্টি কৰিছে বা কৰে যত O2 ৰ দুগুণ কি হয় হাইড্ৰোজেন গেছ মানে অক্সিজেনৰ দুগুণ হাইড্ৰোজেন গেছ সো গতিকে উৎপন্ন হোৱা গেছটো কি হ'ব হাইড্ৰোজেন না সো আমি কেমিক্যাল ৰিঅ্যাকশন কেনেকৈ দিম সোৱা hydrogen plus oxygen gives water এটা ব্যালেন্স কৰিবলৈ সবাই জানা oxygen 2 আছে मतलब oxygen 2 হ'ব hydrogen 2 to 4 so hydrogen double of oxygen না so কি হৈছে এটো কেমিক্যাল ৰিঅ্যাকশনত যেটো আমাৰ প্ৰডিউস হৈছে গ্যাস এটো হৈছে হাইড্ৰোজেন গ্যাস এটা আমি কি কৰিম কোৱেশ্চন 3 টো স্টাৰ্ট কৰিব লাগিব মই তোমালোকক কোৱেশ্চন 3 টো কৰাম এতিয়া পেজ নম্বৰ 13 ত আছে না ফাৰ্স্ট কোৱেশ্চন কি দিছে why does the color of copper sulfate solution change when an iron nail deep in it मतलब कॉपर सल्फेट এটা তোমাক কি লোক আছে এটো পটত জেনেবা বা টেস্ট টিউবত আমি কি কৰিছো কপাৰ সালফেট এটা লৈছো না কপাৰ সালফেটৰ সলিউশন যেতিয়াত আমি আয়ৰন ডিপ কৰো তেতিয়া ইয়াৰ কালাৰ কিয় চেঞ্জ হয় why এটো ৰিজনটো আমি লিখিব লাগে সো ইয়াৰ কাৰণে একদম সিম্পল বস্তু আয়ৰন না সিম্পল ফান্ডা কি হয় পেজ নম্বৰ 45 এটো যদি তোমালোকৰ ক্লিয়াৰ থাকে নট ক্লিয়াৰ मतलब সব নহয় মই কি কৰিছিলো আপৰ পৰা 6th যেটো 6th আছে 6th লৈকে তোমালোকে কমপ্লিট কৰিবা এন্ড এন্ডিংত দুটা silver and gold okay এতিয়া সোৱা ইয়াত এনেকা চাবা কম্পেয়াৰ কৰিবা আয়ৰন এন্ড কপাৰ সালফেট উইচ এই দুটা সোৱাচোন কোনটো মোস্ট ৰিঅ্যাক্টিভ হয় আয়ৰন ইজ the most reactive than copper so কেতিয়া কি হ'ব সোৱা যেতিয়া আমি আয়ৰনক ইয়াত ডিপ কৰো তেতিয়া কি কৰিব আয়ৰনে কপাৰক ইয়াৰ পৰা ডিসপ্লেস কৰাব ডিসপ্লেস কৰাই পিনে কি কৰিব ইয়াৰ লগত যেটো আছিল এটো কি কৰিব লৈ লব मतलब ইয়াৰ লগতে সাবস্টিটিউশন মানে ইয়াৰ লগতে কি হ'ব এড হৈ পিনে আয়রন সালফেট ফর্ম কৰিব সো তেতে কি হ'ব কপাৰ সালফেটৰ ব্লু কালাৰটো কি হ'ব কপাৰ সালফেটৰ ব্লু কালাৰটো গ্ৰীন কালাৰলৈ চেঞ্জ হয় গ্ৰীন কালাৰ আয়ৰন সালফেট হয় তো অসমীয়াটো সেম বস্তু সো মই আনসাৰটো ধুনিয়াকৈ লিখি দিছো তোমালোকে লিখি যাবা ধুনিয়া হৈ যাব সো কি হ'ব কি দিছিলে কোৱেশ্চন why does the color of copper sulfate change when an iron dip in it मतलब যেতিয়া আমি কপাৰ সালফেটৰ সলিউশনত আমি আয়ৰন ডিপ কৰো তেতিয়া ইয়াৰ কালাৰটো কিয় চেঞ্জ হয় না সো আমি আনসাৰটো কেনেকৈ লিখিম হিয়াৰ First time I was reactive to metal. Here iron is most reactive than copper. Okay, iron is most reactive than copper. So when we dip an iron nail in a copper sulfate solution, iron displaces copper from copper sulfate. मतलब copper की करिबो copper sulfate पर displace কৰি পিনে to forming iron sulfate FeSO4. Iron sulfate chemical formula to FeSO4 to change blue color of copper sulfate into green FeSO4 তো আমি ইয়াৰ কি কনক্লুজন কিবা কৰিব পাৰিম সো কনক্লুজন দিব পাৰিম তো কপাৰ সালফেটৰ যেটো কত কপাৰ সালফেটৰ কালাৰটো কেনেকুৱা ব্লু এন্ড আয়ৰন সালফেটৰ কালাৰটো কি হ'ব গ্ৰীন সো কেনেকৈ দেখাব সো কেমিক্যাল ৰিঅ্যাকশনটো দেখাওতে এনেকৈ দেখাবা সো আয়ৰন ডিপ ইনটু কপাৰ সালফেট সলিউশন দেন আয়ৰন ডিসপ্লেস কপাৰ to form iron sulfate chemical reaction complete আছে मतलब any question তোমালোকে টাচ কৰিব পাৰিবা সো proof hence মানে ডাইৰেক্ট proof লাই আছে না তে ইয়াৰ সো কি হ'ব অসমীয়াত কি হ'ব লুৰ বজাৰ এটা ডুবাই ৰাখিলে কপাৰ সালফেটৰ দ্ৰৱৰ ৰঙৰ পৰিৱৰ্তন ঘটে কিয় আমি আনসাৰ কেনেকৈ দিম যেহেতু ইয়াত আয়ৰন হৈছে Fe मतलब আয়ৰন হৈছে কপাৰতকৈ সক্ৰিয় ধাতু খেয়ে যেতিয়া Fe কপাৰ সালফেটৰ দ্ৰৱত ডুবোৱা হয় তেতিয়া Fe কপাৰক কপাৰ সালফেটৰ পৰা অপসাৰিত কৰি আয়ৰন সালফেট উৎপন্ন কৰে ফলত কপাৰ সালফেটৰ নীলা ৰং সেউজীয়া
আইৰণ সালফেটলৈ পৰিৱৰ্তন হয় সো ইয়াৰ কেমিক্যাল ৰিঅ্যাকশন কি হ'ব যেতিয়া কপাৰ আইৰণক কপাৰ সালফেটত ডিপ কৰো তেতিয়া কি হ'ব আইৰণে কপাৰক ডিসপ্লেস অপসাৰিত কৰে পিনে আইৰণ সালফেট উৎপন্ন কৰে 2 মাৰ্কস পাই যাবা আৰু এইটো কোৱেশ্চনটো তোমালোকৰ অলপ কমন কোৱেশ্চন হয় এতিয়া আমি কি কৰো কোৱেশ্চন নম্বৰ 2 টো অলৰেডি কৰবা আছে না displacement and double displacement into korwa ase question number 3 2 to nokoram question number 3 to swa 3 to most important মই 3 নম্বৰ কোৱেশ্চনটো তোমালোকক বুজাই দিছো ধুনিয়াকে ইয়াত কি দিছে আইডেন্টিফাই the substance that are the oxidation and reduce oxidize and reduce in the following reaction মানে ইয়াত আমাক দুটা ৰিঅ্যাকশন দিয়া আছে ইয়াত আমাক কি কৰিব কৈছে oxidize substance and reduce what substance to আমাক আইডেন্টিফাই কৰিব কৈছে এটা oxidize means কি হয় a chemical reaction with gain oxygen oxygen to কি হলাইব gain হলাইব add হলে মানে এটু কয় কি কয় oxidize আর less oxygen मतलब যদি oxygen less হয় এটু কি হয় reduce বলি বা reduction বলি কয় না reduction আছে না তো আমি কেনে জানো সোয়া তো তোমালোকক কি দিছে অসমীয়া দিছে জাৰিত আৰু বিজাৰিত যত অক্সিজেন যোগ হয় তাক কয় জাৰিত আৰু যত অক্সিজেন ত্যাগ কৰে এটু হৈছে বিজাৰিত সো এটু সিম্পল আছে সোয়া হিয়াৰ কি হৈছে সোডিয়াম oxidize into sodium hydroxide मतलब that oxygen add होइसे and yet so copper oxide reduce into copper मतलब oxygen less and hydrogen oxidize into H2O oxygen add होइसे simple यार অসমীয়াত sodium oxide লৈ জাৰিত হৈছে কিয়নো অক্সিজেন যোগ হৈছে তেনেকে দুই নম্বৰত কি হ'ব ইয়াত copper oxide copper লৈ বিজাৰিত অক্সিজেন এৰিছে আৰু হাইড্ৰোজেন পানী লৈ কি হৈছে জাৰিত দেখাব লাগিব ওপৰত এনেকা দেখাই দিম আমি সো মই লিখি দিছো তোমালোকে লিখিছা আৰু এন্ডিং লক স্টাৰ্টিং অফ এন্ডিং লকে ভিডিও বিলাক চাবা তেতিয়াহে কিবা এটা বুজি পাবা এতিয়া সো ইয়াত কি লিখিম আমি হিয়াৰ সোডিয়াম অক্সিডাইজ ইনটু সোডিয়াম অক্সাইড এটো হৈ গল 1 মাৰ্ক পাই গলা এতিয়া ইয়াত সোৱা কপাৰ অক্সাইড ৰিডাকশন না ইনটু কপাৰ मतलब আমি লিখোতে কেনে লিখিম হিয়াৰ কপাৰ অক্সাইড ৰিডিউস ইন কপাৰ এন্ড বা অলসো hydrogen oxidize into water so এইবিলাক আমি কি কৰিম দেখাব লাগিব সো এনেকা আইডেন্টিফাই কৰিব লাগিব কপাৰ অক্সাইড কপাৰ লৈ ৰিডাকশন না and water hydrogen oxidation into water so এটো তোমালোকৰ হৈ গল এটা অসমীয়াটো তেনেকে সো ইয়াত সোডিয়াম জাৰিত হৈ সোডিয়াম অক্সাইড উৎপন্ন কৰিছে আৰু ইয়াত কি হ'ব ইয়াত কপাৰ অক্সাইড কপাৰ লৈ বিজাৰিত আৰু হাইড্ৰোজেন পানী লৈ জাৰিত হৈছে সো আমি বিজাৰিত সো কপাৰ অক্সাইড ইয়াত অক্সিজেন ত্যাগ কৰিছে মানে এটো কি হৈছে বিজাৰিত যত হাইড্ৰোজেন এৰি দিয়ে আৰু এটো ইয়াত কি হৈছে তোমালোকে লিখিবা হা ভালকে জাৰিত বুজি নাপালে মোক কৈ দিছো নহয় তোমালোকে লিখি যাবা এটো জাৰিত হৈছে আৰু এইবিলাক যত মই এল দিছো এল এস জি এস এইবিলাক হৈছে এস মানে কি হয় সলিড যেটো গুটা এল মানে কি হয় লিকুইড বিলাক থাকে আৰু না তেনেকে আৰু কি থাকে এস কি একিউ মানে একুয়াস না আৰু জি মানে তো গ্যাস এইবিলাক থাকে যায় এইবিলাক লিখিব লবা ওকে আজিলৈ হক কালিৰ পৰা আমি কি কৰিম অনুশীলনবিলাক ষ্টাৰ্ট কৰিম থ্যাংক ইউ